কবি অনুভৱৰ নদী পাৰ হৈ থমকি নৰওঁ, অন্তহীন প্ৰতীক্ষাৰ সৰিয়হ ফুলিছে য'তে ত'তে, কিনো সুখ কিনো দুখ নাজানো, বৈ চলে কেৱল যন্ত্ৰণাৰ নাম। কোন ঘাটত কোন কবিৰ ঘৰ আছিল নাজানো, কোনজন কবিয়ে অসময়ত পাহাৰৰ চূড়াত শুই পৰিছিল তাকো নাজানো। সকলো কবিৰ যন্ত্ৰণা একীভূত কৰি কোনজন কবিয়ে তাৰ প্ৰিয় নৈৰ ঘাট এৰিছিল তাকো নাজানো। প্ৰয়োজনটো নাছিল, হেৰাইছিল ভাটিয়ালী সুৰ, সেই সুৰৰ দুখত শূন্য দুহাত লৈ কোন কবিয়ে পান কৰিছিল মাতালজনক। সহস্ৰ যাত্ৰাৰ পৰা উভতি নহা কবিসকল, পৰম মমতাৰে বিচাৰোঁ তোমাৰ কবিতাৰ ভগ্নাংশ, তোমাৰ অনুপম স্পৰ্শ স্থিতিলৈ শাব্দিক যন্ত্ৰণাত দগ্ধ হওঁ। ৰিপুঞ্জয়ৰ অভিনয় কৰোঁ ঋতুৰ মগ্নতাত, মগ্ন হ'ব খুজিও নোৱাৰোঁ, মগ্নতা কবিতাৰ মগ্নতা। সেউজ ভূমিত আমাৰ কবিতাবোৰ বৰষুণত তিতে, ৰ'দত শুকাই উৱলি যোৱা নাটকৰ সংলাপবোৰে হাহাকাৰ কৰি ফুৰে, নমিয়া নিজৰাৰ শিলে শিলে ঠেকা খাই উটি যায় শেষ সংলাপটি। তোমালোকৰ সৈতে একেলগ হ'ব নোৱাৰাৰ যন্ত্ৰণাত অসহ্যকৰ সময় বৈ যায়, অসাৰ্থক শব্দ আৰু আত্মময় অনুভূতিবোৰে হাহাকাৰ কৰি বিচাৰি ফুৰে হিৰণময় শব্দ, যি শব্দত তোমালোক জীয়াই থাকিবা, য'ত মূৰ তুলি থিয় হৈ থাকিব পাৰে সেউজীয়া গছবোৰ, প্ৰত্যয়দীপ্ত মানুহবোৰ, প্ৰত্যয়দীপ্ত মানুহবোৰ।